তেওঁ তেতিয়াও চাই আছে মোৰ ফালে। চকুৰ পৰা যেন জুই ওলাইছে তেওঁ। মই চূৰ্ণীখন জোৰেৰে খামুচি মাত্ৰ উচুপি আছোঁ। পাগল হৈছে নেকি অৰ্ণৱ? সৰু ছোৱালী, অলপ ভালকৈ ক'ব পাৰিলেই হয়। তেওঁৰ লগৰজনে বুজালে। মই চকু পানী মচি মচি সেইখিনিৰ পৰা আঁতৰি আহিব খুজিলোঁ। এনেতে পিছফালৰ পৰা শুনিলোঁ, চৰি আংকল। তেওঁ মোৰ দেউতাক ক্ষমা খুজিছে। কি আচৰিত মানুহ! মুহূৰ্ততে ইমানেই খং আৰু এতিয়া ইমান নম্ৰ। আৰু নাভাবোঁ, চূৰ্ণীখন টানি চকু পানীখিনি মুচি ল'লোঁ। দেউতা এইবাৰ মোৰ কাষে কাষে থাকিল। এডমিশ্যন প্ৰচিডিউৰ শেষ কৰি এইবাৰ হোষ্টেল চাবলৈ ওলাই আহিলোঁ দেউতা আৰু মই। মন বেয়া নকৰিবি মাজনী, আৰু ইমান সৰু কথাত কোনোবাই কান্দি নেকি? এতিয়া ডাঙৰ হ'লি নহয়। মই জানো দেউতাই মন ভাল লগাবলৈ কথাকেইটা কৈছে, কিন্তু মই এদিনতে কেনেকৈ ডাঙৰ হ'ম? দেউতাৰ লগত খোজকাঢ়ি আহি থাকোঁতেই জে ই চি কেম্পাছটো ভালদৰে চালোঁ। আচলতে জে ই চি বুলি ক'লেই যেন কিবা এটা মায়া। প্ৰথমতে আপোনাৰ জে ই চি বেয়া লগাটো খাটাং। চাৰিওফালে কেৱল নিস্তব্ধতা। এনেকুৱা লাগে যেন বহুতো জীয়া কাহিনীৰ সাক্ষী এই বিল্ডিংবোৰ। কিবা যেন ক'ব খোজে। মনত কিবাকিবি ভাবি কেতিয়া আহি হোষ্টেল পালোহি গমকে নেপালোঁ। এটা প্ৰকাণ্ড তিনিমহলীয়া বিল্ডিং। গেটখন খুলিবলৈও কিবা এটা যেন ভয় লাগিল। লাহে লাহে ভিতৰলৈ সোমাই গ'লোঁ। বহুকেইজনী ছোৱালী বাৰেণ্ডাত ৰৈ থকা দেখিলোঁ। নতুনকৈ এডমিশ্যন লৈছে বুলি ধাৰণা কৰিব পাৰি কাষ চাপি গৈ এগৰাকী কি কৰিব লাগিব সুধিলোঁ। নাম কি? এক প্ৰকাৰ থমকি দিয়েই সুধিলে। দেখাত ছিনিয়ৰ যেনেই লাগিল। মৰিলি নেকি? হা? কি হা মক্কেল, নামৰ ৰাখি বিচাৰি একো নাই নেকি? ভয়তে আকৌ ভৰিকেইটা কঁপিছে। শ্ৰী আস্থা বৰুৱা। নাম নাই তোৰ লিষ্টখনত? তেওঁ নটিচ বোৰ্ডখনত চাই ক'লে। আকৌ এবাৰ কান্দো কান্দো অৱস্থা। নাম নাই মানে? ভালকৈ চাওকচোন, কপা কপা মাতেৰে যেনে তেনে কথাটো ক'লোঁ। মই কি পঢ়িব নাজানো বুলি ভাবিছ নেকি? চৰি, আঁতৰি আহি দেউতাৰ ওচৰ পালোহি। মোৰ নামটো নাই বুলি কৈছে। ৰ'দত ৰৈ ৰৈ দেউতাৰো মুখখন শুকাই গৈছে। লগত নিয়া পানীৰ বটলটো খুলি আগবঢ়াই দিলোঁ। ভোক পিয়া পাহৰিছে আজি দেউতাই, সেমেকা মন এটা লৈ তেওঁ ক'লে। ভালকৈ চালি, ব'লাচোন আকৌ এবাৰ এডমিশ্যন লোৱা জেগাতে সুধি চাওগৈ। ব'ল। ঘূৰি আহি গেটৰ মুখ পালোহি। ৰাস্তাটো পাৰ হৈ দুখোজমান কাঢ়িছিলোঁহে, বাইক এখন উৰি অহা দি আহি গাৰ কাষতে ৰ'লহি। উচাপ খাই ঘূৰি চালোঁ। অৰ্ণৱ, কি হ'ল? একো হোৱা নাই, এইবাৰ যেন অলপ সাহস পাৰিল মোৰ। তোমাক নাই সোধা মই। আংকল, কিবা প্ৰব্লেম হৈছে নেকি? কিনো ক'ম বোপাই, আমি কিবা আওভাও বুজাই নাইচোন। তাত ক'লে হোষ্টেল পালে বুলি, ইয়াত আকৌ নামেই নাই বোলে। সুধিবলৈও কাকো চিনিও নেপাওঁ নহয়। মই মাত্ৰ মনে মনে ৰৈ আছোঁ একে জেগাতে। তেওঁৰ ফালে চালোঁ, দেউতাৰ কষ্ট দেখিন যেন অলপ বেয়া লাগিছে তেওঁৰ। পিছৰ ছিটত বহি থকা লগৰজনক নামিবলৈ ক'লে। ভয় খালোঁ আকৌ, মোক উঠিবলৈ ক'লে কি কৰিম? উঠক আংকল, মই কথা বতাই দিম। নেলাগে, অলপ জোৰকৈ ক'লোঁ মই। ডণ্ট ইউ হেভ এ ব্ৰেইন? দেখা নাই মানুহজনৰ অৱস্থাটো? এণ্ড নিজকে ইমান ইম্পৰ্টেণ্ট বুলি নাভাবিবা। আই এম নট ডুইং ইট টু ইমপ্ৰেছ ইউ, গট ইট? আকৌ গালি এটা দিলে। দেখিব মন নাযায়, কেতিয়াও নেমাতো আজিৰ পৰা। মোৰহে দেউতা, তেওঁৰ কি দৰকাৰ? মাজনী, কি ভাবি আছনো? তেওঁ সহায় কৰিলে ভালহে হ'ব। উৎপল, তই আস্থাৰ লগত আহ, ব'লক আংকল। দেউতাক লৈ চকুৰ আগতে চাটকৈ গুচি গ'ল। কি হ'ল একো বুজিকে নেপালোঁ। আৰু মোৰ নামটো কেনেকৈ জানে? মোৰ পিছা কৰিছে নেকি? অৰ্ণৱ, এনেকুৱা একেবাৰে নহয়। আজি কি হৈছে নাজানো, নে তুমি বেয়া নাপাবা। উৎপল দাদাই মৰমেৰে কথাকেইটা ক'লে, ভাল লাগিল। অন্ততঃ কোনোবাটো আছে গালি নপৰা মানুহ। আপোনাৰ ফ্ৰেণ্ডজন বহুত বেয়া, দেখিব মন নাযায়। খা বাপেকে, কি কৈ পালোঁ মই। লগাই দিয়ে যদি আকৌ গালি দিব চবৰে আগত।
মই বাৰু কৈ দিম বুলি ভাবিছা নেকি? যদি ভাবিছা ঠিকেই ভাবিছা। এইবাৰো হাহাকৈ হাঁহিলে উৎপল দাই আৰু মোৰ চকু পানী থোপ খালেই। কপা কপা খোজেৰে কলেজ অফিচ পালোহি। দেউতাচোন চকী এখনত বহি আছে, হাতত পানীৰ বটল আৰু আপেল এটা। ওচৰ চাপি গ'লোঁ। কি হ'ল লেটা, কাম নহ'ল নেকি? মই ইয়াতে বহিয়ে আছোঁ, অৰ্ণৱ গৈছে ভিতৰলৈ, মোক পানী আপেল দি সৰু ল'ৰাৰ নিচিনাকৈ বহাই থৈ গ'ল। দেউতাৰ মুখত হাঁহি এটা ফুটি উঠিছে। মই যেন অলপ চলিছোঁ, মোৰ দেউতাক তেওঁ কিয় ইমান কেয়াৰ লৈছে? সুধিবৰ সাহস নাই, খুজি গালি খাব পৰাকৈ শক্তি নাই আৰু এতিয়া। কাম হিয়াৰ, তেওঁ মাতিলে মোক, কওক। হোষ্টেল 9 অলৰেডি ফুল, চ' তোমাক এক্সটেনশ্যনত এলট কৰিছে। ডণ্ট ৱৰি, ইটছ ফাইন। এক্সটেনশ্যন মানে? এক্সটেনশ্যন দেখুৱাই দিম বোলা। নেলাগে, আপুনি ৰাস্তাটো কৈ দিয়ক। ইউ ন' হোৱাট মিছ, আই ডোণ্ট কেয়াৰ হুৱেডাৰ ইউ ৱান্ট মি টু কাম অৰ নট, অৰ্ণৱ অনলি ডিচাইডছ হোৱাট হি ডাজ অৰ ডাজেণ্ট, চ' জাষ্ট ফ'ল' মি। আহক আংকল। খঙতে একে জেগাতে ৰৈ থাকিলোঁ। নাযাওঁ যা, আকৌ ভাবিলোঁ যাবই লাগিব, একো চিনি নেপাওঁ যেতিয়া। এইবাৰ তেওঁ বাইক নলৈ দেউতা আৰু মোৰ লগত খোজকাঢ়ি আহি থাকিল। এই যে ঘটনাবোৰ ঘটি আছে সকলোৱে লক্ষ্য কৰিছে, কিন্তু কোনেওচোন মোৰ লগত চিনাকি হোৱা বা কথা পতাৰ চেষ্টা কৰা নাই। কিবা আচৰিত যেন লাগিল মোৰ। তেওঁ আৰু দেউতা আগে আগে আৰু মই বুৰ্বকৰ দৰে পিছে পিছে গৈ আছোঁ। এনেতে তেওঁ দেখুৱালে সেইটো এক্সটেনশ্যন 1, মেইন হোষ্টেলটোৰ ওচৰতে এটা সৰু কোৱাৰ্টাৰ টাইপ বিল্ডিং। চিন্তা নকৰিব অংকুল, একো প্ৰব্লেম নাই ইয়াত। আপোনালোক ভিতৰলৈ গৈ কথা পাতক, আমাক তালৈ যাব নিদিয়ে, কিবা দিগদাৰ হ'লে কল কৰিব, নম্বৰটো লৈ লওক। মাজনী, লচোন নাম্বাৰটো। মোৰ ফোনটোৰ বেটেৰী লওঁ, চুইচ অফ হৈ গ'ল দেউতা। গুকান পিছা এটা কথা যে ক'লোঁ অৰ্ণৱে বুজি পালে, হয়তো অলপ বেয়া পালে মনত। হ'ব দিয়ক অংকল, মই যাওঁ। মোলৈ এবাৰো ঘূৰি নোচোৱাকৈ তেওঁ আঁতৰি গ'ল। দেউতা আৰু মই এক্সটেনশ্যন 1 গেট খুলি সোমাই গ'লোঁ।